নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে পালক পনীৰৰ এটি সুন্দৰ ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব আৰু যিসকলে মোক আগতেই ছাবস্ক্ৰাইব কৰি ৰাখিছে তেখেতসকলক মোৰ ফালৰ পৰা বহুত ধন্যবাদ জনালোঁ। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। চচপেন এটাত পানী উতলিবলৈ দিব আৰু তাত পালেং শাকখিনি দি দিব আৰু 2 মিনিটমান সময় উতলাব লাগিব। 2 মিনিট পিছত পানীৰ পৰা উঠাই ল'ব আৰু ভালকৈ ঠাণ্ডা পানীৰে ধুই মিক্সি জাৰত দি দিব আৰু এটা সুন্দৰ পেষ্ট বনাই ল'ব। আনফালে কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। ভালকৈ গৰম হ'লে তাত শুকান জলকীয়া, তেজপাত আৰু গোটা জিৰা, ইলাচি, ডালচেনি, লংখিনি দি দিব আৰু 30 ছেকেণ্ড সময় ভাজি ল'ব। এতিয়া মিহি কাটি লোৱা পিঁয়াজ এটা দি দিব লাগিব আৰু পিঁয়াজখিনিও ভালকৈ ভাজি ল'ব। এতিয়া তাত নহৰু এচামুচ আৰু আদা এচামুচ খুন্দি পেলাই দি দিব আৰু আদা নহৰুৰ কেঁচা গোন্ধ গুচি যোৱালৈকে ভাজি ল'ব। সোৱাদমতে নিমখ আৰু হালধি গুড়ি, ধনিয়া গুড়ি দি পুনৰ 1 মিনিটমান সময় ভাজিব লাগিব। এতিয়া তাত পনীৰ দি দিব। পনীৰ ইয়াতে 100 গ্ৰাম পনীৰ ব্যৱহাৰ কৰা হৈছে। পনীৰখিনি দিয়াৰ পিছত ভালকৈ মছলাৰ সৈতে অলপ সময় ভাজি ল'ব। এতিয়া বনাই লোৱা পালেঙৰ পেষ্টখিনি দি দিব আৰু পালেঙৰ পেষ্টখিনি দিয়াৰ পিছত 2 পৰা 3 মিনিটমান সময় গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখি ভাজিব লাগিব। এতিয়া মিক্সি জাৰটো আখলি পানী দি দিব আৰু পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই পুনৰ 2 পৰা 3 মিনিটমান সময় উতলাব লাগিব। দুই 3 মিনিট উতলোৱাৰ পিছত তাত দৈ এচামুচ দি দিব আৰু দৈখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। আপোনালোকে ইয়াতে গাখীৰ, ক্ৰীম নতুবা বাটাৰো ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই দৈ দিছোঁ। নুমুৱাৰ আগে গৰম মছলা গুড়ি এচামুচ দি দিব আৰু গৰম মছলাখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু এয়া পালক পনীৰৰ ৰেচিপি ৰেডি। গেছৰ জুই নুমুৱাই দিব আৰু নমাই এই ৰেচিপিটো আপোনালোকে গৰমে ভাত, ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।